লক্ষ্যদার কথা সুঁৱৰিলেই মোৰ মনত পৰে শৈশৱৰ লক্ষ্যদাই দিয়া অনুপ্ৰেৰণা। মোক চাইকেলত তুলি গান গাবলৈ নিয়া দিনবোৰলৈ লক্ষ্যদাই সঁচাকৈয়ে মোক মৰম কৰিছিল, মৰম কৰিছিল এই গান গোৱা ভূপেন হাজৰিকাক। মোৰ মনত আছে লক্ষ্যদাই এবাৰ চাইকেলত তুলি ভৰলুংখৰ পৰা মোক লৈ গৈছিল। আমি গৈছিলোঁ জজ ফিল্ডত হোৱা এক বন গীতৰ প্ৰতিযোগিতাৰে। যাওঁতে মোক জোকাই গৈছিল, জানিছানে নাই কাৰ চাইকেলত উঠি তুমি গৈছা? সেইকাৰণে অন্ততঃ তুমি প্ৰতিযোগিতাত প্ৰথম হ'বই লাগিব। লক্ষ্যদাৰ চাইকেলত উঠি মোৰ বাট সুগম হ'ল, মই প্ৰতিযোগিতাত প্ৰথম হ'লোঁ। লক্ষ্যদাৰ বাবে কিন্তু গোটেই শতিকাটোৱেই সুগম হৈ থাকিল। জীৱনৰ প্ৰতিটো প্ৰতিযোগিতাতেই জিকিল লক্ষ্যদাই, এক দৃষ্টিত গোটেই শতিকাটোৱেই তুলি ধৰিলে লক্ষ্যদাই। কটন কলেজিয়েট স্কুলত পঢ়োঁতে লক্ষ্যদাই একলব্য নামৰ নাটক এখন লিখিছিল। তাত মই এটা বেয়াত ল'ৰাৰ ভাও দিছিলোঁ। লক্ষ্যদাৰ ওপৰত মোৰ খং আছিল, মোক বেয়াত ল'ৰাহে কৰিলে একলব্য নকৰিলে। কিন্তু বৰ মন আছিল একলব্যৰ ভাও দিবলৈ। সেই কথা জানি লক্ষ্যদাই মোক বৰকৈ জোকাইছিল, এই যে তাহানিতেই আমাৰ সান্নিধ্য হ'ল, সেয়া গোটেই জীৱন জুৰি থাকি গ'ল। এইদৰে বিভিন্ন সময়ত লক্ষ্যদাই মোক উৎসাহ দিছে, আশীৰ্বাদ দিছে, কেৱল মোকেই নহয় অসমৰ অজস্ৰ সাধাৰণ মানুহক সাহস দিছে, নতুন প্ৰজন্মৰ অনেকক সাহস দিছে, ৰাজনীতি কৰিও নিকা জীৱন যাপনৰ উদাহৰণ দি গৈছে, সাধাৰণ মানুহৰ জীৱনক লৈ অসাধাৰণ সাহিত্য ৰুচি গৈছে, নাটক কৰিছে, চিনেমা কৰিছে, মৃত্যুৰ আগদিনাও ভাস্কৰ নাট্য মন্দিৰত চিন্তা কৰিছে। এয়াইতো এক সম্পূৰ্ণ মানুহৰ উদাহৰণ। Here is an illustration of the total personality.